উৎসাহ আর উদ্দীপনা মূল বস্তু অভ্যাস নকৰিব অভ্যাস নকৰিব কণ কণ শিশুসকল আৰু অভিভাৱকসকলক পুনৰবাৰ অনুৰোধ জনাইছো অভ্যাস নকৰিব। এইটো বাল্ব যি আমাক পোহৰ যোগায় এই বাল্বটো তেখেতে ৰক্ষণ কৰিব। আৰু এটা বস্তু আমি বিচাৰি পোৱা নাছিলো, আহি আছে কমিটিৰ কোনোবা সন্মানীয় সদস্য আনি এটা কথা মই এইখিনি জনাওঁ, তেখেত আমাৰ খুব সম্প্ৰদায়ৰ ল'ৰা, আপোনালোকৰ ল'ৰা, আমাৰ ল'ৰা, অসমৰ ল'ৰা, তেখেত আমাৰ খুব সম্প্ৰদায়ৰ ল'ৰা, তৰুণ বৰা। তেখেতৰ দেউতা নাম বিষ্ণুৰাম বৰা, তেখেত এজন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ আছে, তেখেতক আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ আমাৰ আমাৰ ফালৰ পৰা। শ্ৰীযুত ৰঞ্জন ভাগৱতী মহোদয় তেখেতক আমি মঞ্চলৈ পিছাই তাৰ পৰা আমি সংগ্ৰহ কৰি আনিছোঁ। এই বস্তাক তেখেতে ভক্ষণ কৰিব। ডিম বাকলি খ বাকলি খ তেখেতে এটি ডিম ভক্ষণ কৰিব। দিয়ক এটি হাত চাপৰি দিয়ক আপোনালোকৰ সন্তান ভাই
বন্ধু আর কারবার ককা ককা হব কারবার খুড়া হব এবার দেখেছে তেখেতে এডাল মম যারপর আমি পোহর পাও এই মম তেখেতে ভক্ষণ করব মমর গলি গলি যদি টোপাল পড়ে সেই টোপালটো আর লগতে কামুড়ি পেলায় কিন্তু দেখায় গেলে আমার পিছত আর কন কন সুকুমাইনা সকল আছে তেখেত সকলে তেখেত সকলের যে নৃত্য গীত প্রদর্শন করব সে আমি প্রতিটি বস্তুরে বা প্রতিটি পদার্থরে আমি কম কমকৈ আপোনাৰ আগত প্ৰদৰ্শন কৰি গৈছোঁ যি ইটা যি ইটাৰে আমি ঘৰ সাজি সেই ঘৰত আমি থাকোঁ সেই ইটা তেখেতে ভক্ষণ কৰিব আমি যে কুঁহিয়াৰ খাওঁ তেখেতে তেনেকৈ খাব পাৰে এই অসাধ্য কাম আপোনালোকে সাধন কৰিবলৈ চেষ্টা কৰিব বিশেষকৈ কণ কণ মাইনাসকলক মই পুনৰবাৰ অনুৰোধ জনাইছোঁ ভয়ংকৰ বস্তু ভয়ংকৰ বস্তু